नमस्कार समूह দৰ্শকক মই ভাস্বতী লণ্ডনৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। প্ৰাগ গ্লোবেল ৰঙালী বিহু উদযাপনৰ আমাৰ আজিৰ এই বিশেষ খণ্ডতে ৰঙালী বিহুৰ আমাৰ বিমানখনে প্ৰথমে উৰা মাৰিব আমেৰিকালৈ। আমেৰিকাৰ শীতল কোলাত প্ৰবাসী অসমীয়াই কোনটো বিহু গীততনো ককাল ঘূৰাইছে আমি আপোনালোকক দেখুৱাম। আমেৰিকাৰ পৰা আমি আপোনালোকক লৈ যাম ডুবাইত, এবাৰ ৰঙালী বিহু কিমাননো গৰম তাৰ উম লৈ আমি আপোনালোকক আকৌ লৈ যাম অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰলৈ, আৰু তাৰ পাছত ঘৰমুৱা পক্ষী আমি উভতি আহি মাতৃভূমি অসমলৈ। গতিকে পলম নকৰি অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ আমেৰিকাৰ পৰা। আমেৰিকাৰ বষ্টন আৰু ছিয়াটল চহৰৰ পৰা কেইগৰাকীমান প্ৰবাসী অসমীয়াই আজি আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। এই অনুষ্ঠানত অংশগ্ৰহণ কৰা প্ৰবাসী অসমীয়া কেইগৰাকী ইজনে সিজনৰ পৰা বহু হাজাৰ মাইল দূৰত থাকে, কিন্তু বিহুৰ টানত তেওঁলোকে এটি কোঅৰ্ডিনেটেড বিহু ডান্স পাৰফৰ্ম কৰিছে আৰু আমাৰ দৰ্শকৰ কাৰণে লৈ আহিছে। আমি আশা কৰিছোঁ আপোনালোকে এই বিহু নৃত্যটি উপভোগ কৰিব। গতিকে প্ৰিয় দৰ্শক, মই আগবঢ়াইছোঁ আমেৰিকাৰ বষ্টন চহৰৰ দেৱী গোস্বামী, দৃষ্টি নেওগ, মনালিছা বৰা আৰু ছিয়াটলৰ ব্লুমি কলিতাৰ এই বিহু নৃত্যটি। গাতে রিহা মেখেলা না শুনি মই ধুনিয়া, কাহি ঘুরুনিয়া চাপি ঘুরুনিয়া, মাতে জুরুনিয়া মাতে মরমিয়া, কাহি ঘুরুনিয়া ঝাপি ঘুরুনিয়া জুরুনিয়া মাতে মরমিয়া। ও সিতু তিওতি খাজিসু তিওতি কাসিসু বহাগতে পাতি যাও বিয়া, ও বাইতা কি রুমনি ধুরিয়া কাম খারু জুরিয়া, গাতে রিহা
আছিল বষ্টনৰ দেৱী গোস্বামী, দৃষ্টি নেওক মনালিছা বৰা আৰু চিয়াটেলৰ ব্লুমি কলিতা। খুবেই ভাল লাগিল নাচটো চাই। মই প্ৰথমে বষ্টনৰ দেৱী গোস্বামীৰ লগত কথা পাতিব বিচাৰিছো। দেৱী, ইমান এটা ধুনীয়া নাচ চালো, মই নাচটো চাই অলপ মন্ত্ৰমুগ্ধ হৈ গলো। মই জানিব বিচাৰিছো যে তোমালোক কিজনী কোনজনী বিহু কৰে, কোনজনী বিহু সামগ্ৰী, মানে কোনজনী ভাল কোনজনী কম ভাল মই এনালাইজ কৰিব পৰা নাই, গতিকে তোমাৰ মুখেদিয়ে জানিব বিচাৰিছো। ধন্যবাদ ভাস্বতী। প্ৰথমে মই প্ৰাগৰ জৰিয়তে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ সেৱা আৰু উলগ যাচিছো। লগতে প্ৰাগৰ পৰিয়াললৈকে মই হিয়া ভৰা ধন্যবাদ জ্ঞাপন কৰিছো। এতিয়া আপুনি সোধা প্ৰশ্নটোলৈ আহিছো। মই নিজৰ কথাকে কৈছো বাৰু, প্ৰকৃততে মই বিহু নাচৰ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা লোৱা নাছিলো। অসমীয়াৰ জাতীয় জীৱনৰ লগত বিহু এনেদৰে জড়িত হৈ আছে যে মই ভাবো বহাগত ঢোল পেঁপাৰ মাত শুনিয়েই আমাৰ অসমীয়াৰ ঢোল পেঁপাৰ মাত শুনি এপাক আমাৰ নাচু নাচু লাগি যায়। এতিয়া মই অসমতে ডাঙৰ দীঘল হোৱা আৰু গতিকে মই টিভি ইউটিউব দেখিয়েই বিহু নাচ নাচিবলৈ চেষ্টা কৰিছিলো। ধন্যবাদ দেৱী। সেইটোৱে হৈছে চাগে, আমি আমাৰ অসমীয়া বিহুটো আমাৰ তেজত আছে বুলি কয় যে মানে আমি বিহু যোনে যোনে কোনো মানে আনুষ্ঠানিক প্ৰশিক্ষণ নহ'লেও সকলোৱে মানে বাই বাৰ্থ বা বাই বৰ্ণ বুলি ক'ব পাৰোঁ যে বিহু চবেই জানে। ধন্যবাদ দেৱী আজি আমাৰ লগত অংশগ্ৰহণ কৰাৰ কাৰণে। দেৱীৰ পাছত মই চিয়াটললৈ যাবলৈ বিচাৰিছো, য'ত আমাৰ লগত অংশগ্ৰহণ কৰিছে ব্লুমি কলিতাই। নমস্কাৰ। হাই ব্লুমি, তোমাক বিহুৰ উলগ জনাইছো আৰু আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে ধন্যবাদ। ব্লুমি, তুমি চিয়াটলত থাকা আৰু বাকী কেইগৰাকী নাচনী থাকে বষ্টনত, হাজাৰ মাইল দূৰত থাকা, কিন্তু তোমালোকে বিহুটো কেনেকে কোঅৰ্ডিনেট কৰিলা? আচলতে আমি বিহু বুলি যেতিয়া কওঁ আমাৰ এনেই খুব ভাল লাগে। তাতে আমি এবাৰ গম পালোঁ যে এবাৰ গ্ল'বেল বিহু চেলিব্ৰেট কৰোঁ বুলি, আৰু স্পেচিয়েলি ক'ভিডৰ টাইমত, চ' ভাবিলোঁ যে কিবা এটা কৰোঁ। মই ৰিচেণ্টলি বষ্টনৰ পৰা চিয়াটল মুভ হৈছোঁ। চ' আমি যেতিয়া বষ্টনত আছিলোঁ আমাৰ তাতে এটা কমিউনিটি আছিলে, নিউ ইংলেণ্ড এছামিজ কমিউনিটি বুলি, আৰু আমি গোটেই অসমীয়া মানুহখিনি একেলগে লগ হৈ পেলাই সকলোবোৰ ফেষ্টিভেল তাতে চেলিব্ৰেট কৰিছিলোঁ। চ' মই সেই মোৰ এছামিজ ফেমিলিলৈ ৰিচ আউট কৰিলোঁ, দেৱী বালে ৰিচ আউট কৰিলোঁ, আৰু চ' আমি ডিচাইড কৰিলোঁ যে যিহেতু ইমান দূৰত থাকোঁ আমি নিজৰ নিজৰ জাগাতে নিজৰ নিজৰ ঠাইতে আমি ডান্সটো কৰোঁ, আৰু সেনেকৈ আমি ৰেকৰ্ড কৰিলোঁ। আৰু আমি কোঅৰ্ডিনেট কৰিবলৈ ফোনৰ যোগেদি বা হোৱাটছএপৰ যোগেদি আমি কানেকশ্যনত আছিলোঁ। আমাৰ হোৱাটছএপৰ গ্ৰুপ এটাও খুলিছিলোঁ য'ত আমি সকলোবোৰ ডিছকাছ কৰিছিলোঁ, কাপোৰ কি কালাৰৰ পিন্ধিম পৰা আৰম্ভ কৰি কোনে কোনখিনি নাচিব সকলোবোৰ তেনেকেই কৰিছিলোঁ। আৰু এনেদৰে সকলোৰে সহযোগিতাৰ ফলত আমি ডান্সটো কৰিবলৈ সফল হ'লোঁ। ধন্যবাদ ব্লুমি। এনে কোৱা যায় নে আমি অসমীয়া বিহুতে যে বলিয়া, গতিকে মানে নাচটো আমি দেখিবলৈ পাইছো আৰু চিয়াটলৰ ইমান ধুনীয়া সেউজীয়া ঘাঁহনি চাই খুবেই ভাল লাগিলে। ধন্যবাদ ব্লুমি আজি আমাৰ লগত অংশগ্ৰহণ কৰাৰ কাৰণে। ব্লুমিৰ পাছত আমি আকৌ এবাৰ বষ্টনলৈ যাব বিচাৰিছো। বষ্টনৰ পৰা আমাৰ লগত আছে দৃষ্টি নেওক, যি এই বিহু গীতটো তেওঁ নৃত্য প্ৰদৰ্শন কৰিছিলে। হেল্ল' দৃষ্টি, বিহুৰ উলগ জনাইছো। নমস্কাৰ, আপোনালোক বিহুৰ উলগ জনাইছো মই। ধন্যবাদ। মই জানিব বিচাৰিছো এবাৰ বষ্টনত বিহুৰ প্ৰস্তুতি কেনেকুৱা। সো আপোনালোকেতো জানেই পেণ্ডেমিকৰ কাৰণে আমাৰ জীৱনধাৰা সব সলনি হৈ গল, বস্তু উল্টা পাল্টা হৈ গল। সেইকাৰণে আনফৰ্চুনেটলি এই বছৰ আমি বিহুটো যেনেকে প্ৰতি বছৰে পাতো তেনেকে সেই অনুষ্ঠানটো পাতিব কাৰণে অলপমান শংকা শুদ্ধ হৈছো, অলপমান হেজিটেশ্যন হৈছে, কিয়নো এতিয়াও উই আৰ নট আউট অফ দ্য উডছ, এতিয়াও সার্চ হৈ আছে, ভেকচিনেশ্যন হ'ব, এতিয়াতো খুলিয়েই যাব 19-19 এপ্ৰিলৰ পৰা সবে ল'ব পাৰিব, কিন্তু ষ্টিল সেইটো লেভেলত আমি চেলিব্ৰেট কৰিব নোৱাৰিম। এইটো হোপফুল, এইটো টেম্পৰেৰী, নেক্সট ইয়াৰ যেতিয়া সব নৰ্মেল হ'ব আমি আকৌ ঘূৰি আহিম পাতিবলৈ, কিয়নো এই অনুষ্ঠান আমি প্ৰত্যেক বছৰে, মই একচুৱেলি নিজে 1996-তে অসম এৰা, কিন্তু মই অসম এৰিব পৰা নাই, এতিয়াও খুব ইম'শ্যনেলি বা কালচাৰেলি মই কানেক্টেড, সেইকাৰণে মোৰ কাৰণে খুব ইম্পৰ্টেণ্ট এই অনুষ্ঠানটো। আৰু মই ভাবোঁ যে আমাৰ লগৰ ইয়াত সকলো অসমীয়া ফেমিলিজো মানুহ, মানে আমাৰ যোনটো কমিউনিটি, তেওঁলোকৰ কাৰণেও খুব ইম্পৰ্টেণ্ট, কিয়নো আমি বিহুত একেলগে লগ পাওঁ, আড্ডা মাৰোঁ, মেখেলা চাদৰ পিন্ধি, গহনা পিন্ধি ষ্টাইল মাৰোঁ, নাচোঁ, গাওঁ, অসমীয়া খোৱা খাওঁ, সেইকাৰণে
আমি খুব ফুর্তি করো, কিন্তু বিয়ন্ড দ্যাট আরো একটা ইম্পর্টেন্ট হেৰি হল, ফ্যাক্ট হল যে আমি আমার লড়া ছলি যোনখিনি ইয়াত ডাঙর হয়েছে আর বা নন অ্যাসেমি যোনবিলাক আমার বন্ধু বান্ধব, তেওঁলোকক আমি দেখাব পাৰো আমার কালচারটো। সো বেসিক্যালি এই অনুষ্ঠানটো হল ইন আ ওয়ে আ উইন্ডো ইনটু আর কালচারাল লেগেসি, ইনটু আর কালচারাল রুটস, ইনটু আর কালচারাল আইডেন্টিটি, কারণ ফুটনি মারিবলেও ইজি হয়। সেইকাৰণে আমি এবার তেনেকে পাতিব নোৱাৰাকে অলপমান মিস কৰিছো, কিন্তু থ্যাংকফুলি আমি এটা ডিজিটাল ওয়ার্ল্ডত থাকো, এনেকে কানেক্ট কৰি এনেকুৱা সৰু সৰু চেষ্টা চলাই থাকো আৰু শেয়ার কৰি থাকো, কোনে পিঠা বনালে, কোনে লাডু বনালে, আমি কেনেকে কি কাপোৰ পিন্ধিম, সেইবোৰ চৰ্চা হৈ থাকে ওভাৰ হোৱাটছএপ বা এনেকুৱা ধৰণৰ গ্ৰুপ। সো আমি এতিয়াও ইজনে সিজনক সাপোর্ট দি থাকো, কমিউনিটিটো আছেই, টেম্পৰৰিলি হেৰি নকৰিলেও। সেইকাৰণে আমি একচুয়ালি আপোনালোকে দিয়া সুযোগটো খুব এপ্রিসিয়েট করো, আমি কৃতজ্ঞ, কেন নাচি খুব ভাল লাগিলে, লিফটেড আর স্পিরিট একদম বিহু বিহু লাগিলে। সো থ্যাংক ইউ সো মাচ, ধন্যবাদ, বড় ভাল লাগিল আমার এই প্রোগ্রাম। থ্যাংক ইউ দৃষ্টি, আর কেটামান খুব তুমি দরকারি কথা কলা যে যে আমার লড়া ছিলিখিনিক আমি বাহিরের দেশত থাকি যে আমি বিকজ আমার সেই বস্তুটোর প্রতি টান আছে, গতিকে সিহঁতক দেখাব পাৰো যে আমার কিমান আমার ভাইব্রেন্ট আমার কালচার হয়, যে এখন ভারতবর্ষের মাজতে কিমান কালচার আছে, আর অসমখনটো বারেবনিয়া সংস্কৃতিৰে ভৰা আমি সকলোৱে জানো, আৰু সঁচা কথা যে অসমৰ বাহিৰত থাকিলে মেখেলা চাদৰ পিন্ধাৰ সুযোগ খুব কম পোৱা যায়, গতিকে প্ৰতিগৰাকী প্ৰবাসীয়ে আমিও ইংলেণ্ডত সেই দিনটোৰ কাৰণে বাট চাই ৰওঁ যে কি মেখেলা চাদৰ পিন্ধিম, কি খোৱা খাম, গতিকে মই সেই অনুভৱটো ভালকে বুজিব পাৰিছো। ধন্যবাদ দৃষ্টি, আজি তোমাৰ লগত কথা পাতি বৰ ভাল লাগিলে, আকৌ এবাৰ বিহুৰ উলগ জনালো, ধন্যবাদ। সেয়া আছিলে বষ্টন আৰু ছিয়াটলৰ পৰা কেইগৰাকীমান আমেৰিকাৰ প্ৰবাসী অসমীয়া। বষ্টনৰ পাছত আমি আপোনালোকক লৈ যাবলৈ বিচাৰিছো টেক্সাছ চহৰলৈ। টেক্সাছত আমাৰ লগত এবাৰ জড়িত হৈছেহি নেৰিনা ৰাভা। নেৰিনাৰ টেক্সাছ চহৰত এখন নিজৰ সত্ৰীয়া স্কুল আছে, আৰু সেই সত্ৰীয়া স্কুলখনত নেৰিনাই অনা অসমীয়া ছাত্ৰ ছাত্ৰীকো সত্ৰীয়া নৃত্য শিকাইছে। অসমীয়া ছাত্ৰ ছাত্ৰীটো আছেই, কিন্তু অনা অসমীয়া ছাত্ৰীকো যে তেওঁ এই অসমীয়া সত্ৰীয়া নৃত্য শিকিবলৈ যে তেওঁ আকৰ্ষিত কৰিবলৈ পাৰিছে, সেইটোৱে খুব ডাঙৰ কথা। তেওঁ আজি আমাৰ অনুষ্ঠানত তেওঁ ছাত্ৰীসকলৰ লগত এটি মাধৱদেৱৰ সত্ৰীয়া নৃত্য তেওঁ আজি প্ৰদৰ্শন কৰিব, আৰু আজিৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা তেওঁ ছাত্ৰীকেইগৰাকীৰ নাম হৈছে আশ্ৰিকা কাটিয়াৰ, সুলক্ষণা চিদাম্বৰম, ঋতৃষা বেজবৰুৱা, দুহিতা শৰ্মা, অংশী খাৰঘৰীয়া, আৰ্চি খাৰঘৰীয়া। নেৰিনা, প্ৰথমে তোমাক বিহুৰ বহু শুভেচ্ছা জনাইছো, আৰু তোমালোকৰ এই সত্ৰীয়া নৃত্যটি চাবৰ কাৰণে আমি আগ্ৰহেৰে বাট চাই ৰৈছো। নমস্কাৰ ভাষাতী, মই নেৰিনা, আৰু টেক্সাছৰ সব স্কুলৰ ছাত্ৰীসকল শিকি আছে সত্ৰীয়া নতুনকৈ। আমি তোমালোকক আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা দিছোঁ। আমি এতিয়া এটা সত্ৰীয়া পাৰফৰ্ম কৰিবলৈ ওলাইছোঁ, এটা নামঘোষাত মহাপুৰুষ মাধৱদেৱে লিখা ভজো হেন দেৱ যদুপতি।
কি সুন্দৰ আমাৰ অসমীয়া কলা সংস্কৃতি। আৰু এয়া আছিল টেক্সাছৰ পৰা নেৰিনা আৰু তেওঁৰ ছাত্ৰীবৃন্দ। নেৰিনা, বিদেশত এখন সত্ৰীয়া স্কুল খুলি তুমি যে আমাৰ অসমীয়া কলাৰ সংস্কৃতিক আগুৱাই নিয়াৰ যি পদক্ষেপ লৈছা সেয়া সঁচাকৈয়ে শলাগনীয়। নেৰিনা, প্ৰাগনিউজৰ তৰফৰ পৰা মই তোমাক শুভকামনা জনাইছো যাতে তুমি আগুৱাই যোৱা আৰু এনেকে আমাৰ অসমীয়া কলা সংস্কৃতিক বিদেশৰ বুকুত প্ৰতিষ্ঠা কৰা। ধন্যবাদ নেৰিনা। নেৰিনাৰ পাছত আমি এতিয়া আহিব বিচাৰিছো বষ্টন চহৰলে আকৌ, আৰু আমাৰ লগত আছে এতিয়া 7-বছৰীয়া ৰেয়ান্স পৰাহৰ। হেল্ল' ৰেয়ান্স, তোমাক বিহুৰ ঢেৰ মৰম যাচিলো। আৰু আৰু তুমি আজি আমাৰ ওচৰত কি পাৰফৰ্ম কৰিবা? পিয়ানো আৰু গান গাবা? বঢ়িয়া, ঠিক আছে। আমি প্ৰথমতে তোমাৰ তেতিয়াহ'লে পিয়ানো বজোৱাটো শুনিম, তাৰপিছত আমি তোমাৰ গানটো শুনিম, ঠিক আছে? ৱাও, 7-বছৰীয়া এটা প্ৰবাসী অসমীয়া ল'ৰাৰ মুখত ইমান সুন্দৰকৈ সি অসমীয়া গানটো গাইছে আৰু প্ৰনাউন্সিয়েশ্যনো ইমান সুন্দৰ হৈছে। সঁচাকৈ গৌৰৱবোধ কৰিছোঁ যে বাহিৰত থাকিও যে সি এটা নিজৰ মাতৃভাষাটো সি ইমান ধুনীয়াকৈ ক'ব পাৰিছে, গান গাব পাৰিছে। খুব ভাল লাগিছে ৰেয়ান্স। আমি তোমাৰ এতিয়া দ্বিতীয় গানটিৰ কাৰণে বাট চাই ৰৈছোঁ। Thank you.
Wow, Ahomia, Homor, Zatia Hongiti, Hunar Pasat could be emotional by Porisu, Garnum, Curiosity Second to Ekini, Homoyot, Moi, Reanser, Pitri Matric, Beheke Moi, Prohonghar, Jugobli, Habim, Z, Tanlokan, Pideho, Takiu, Nizor, Loratic, or Homor, Zatia Hongiti, Iman, Duniake, he Kaise, or he Iman, Duniake, Performu, Corise, Gotike, Pitri Matri, Duke, Honova, Janaisu, or Prohonghar, Corisu. Reans, Tumale Huba Kamana Hakile or Tumar Ujol Hubisotorami Kamana Korilo. Priador Hokokol, America Pasot, Ami Itia Abdonok Loisabole besides Dubai Loi, Aru Dubai Pra Azi Amar Logot Onko Prohon Korise, Pompey Hazarikai. Pompey Potometomak Bihur Ulog Jonaisu, Aru Zanibo besides Bottoman, Dubai Corona Poristitic Enequa. Namaskar Homu Ahombahi Raisoloi, Prag News or Homu Kormokota. আৰু ভাস্বতী তোমালৈ সুদূৰ ডুবাই মাটিৰ পৰা বহাগ বিহুৰ উলগ জাচিলছো আশা ৰাখিছো বহাগে কঢ়িয়াই আনিব আমালৈ অনাবিল আনন্দ আৰু সুস্বাস্থ্য ইয়াতে আমি সম্পূৰ্ণ কৰোনা মুক্ত বুলি এতিয়াও ক'ব নোৱাৰো স্কুল খোলা নাইকিয়া পার্ক বা পাবলিক গ্যাদৰিং সকলো তেনেকুৱা ধৰণৰ সকলো অনুষ্ঠানে ইয়াত বন্ধ হৈ আছে যোৱা এক বছৰ ধৰি বিহু আমি যোৱাবাৰো উপভোগ কৰিব নোৱাৰিলোঁ আশাৰে বাট চাই থাকোঁ ৰঙালী বিহুটোলৈ সকলো একলগ হ'ম এপাক বিহু নাচিম আমাৰ মৰমৰ চাদৰ মেখেলাযোৰ পিন্ধি অলপ ওলাই যাম তেনেকুৱা নহ'লে এই বছৰো চাগে আমি বিহু উদযাপন কৰিব নোৱাৰিম কৰোনা সম্পূৰ্ণ মুক্ত নহয় আমি ল'ৰা ছোৱালীবিলাকৰ অনলাইন ক্লাছেই চলি আছে বৰ্তমানো আৰু হয়তো চামাৰ ভেকেশ্যনলৈকে চলি থাকিব তেওঁলোক সিহঁতৰ কাৰণে আচলতে অলপ বেছিকৈ প্ৰব্লেম হৈছে কাৰণ সৰু ল'ৰা ছোৱালী ঘৰত আবদ্ধ হৈ থাকিব দিগদাৰ পায় হ'লেও আজিকালি মানুহবোৰ ওলোৱা হৈছে সম্পূৰ্ণ নিজৰ নিৰাপত্তা ৰক্ষা কৰি যেনেকৈ যিবোৰ ৰুলছ আছে ইয়াৰ সকলোখিনি মানি লৈ গতিকে সেয়াই আৰু জীৱন এনেকৈ কৰোণাই সলনি কৰিছে আশা কৰিছোঁ আমি সোনকালেই কৰোণামুক্ত হ'ম এদিন ঠিকেই কৈছা পম্পী কাৰণ যোৱা বিগত এটা বছৰ ধৰি এনেকৈ আমি আবদ্ধ হৈ আছোঁ আৰু কৰোণাৰ তৃতীয় প্ৰভাৱ আৰু চতুৰ্থ প্ৰভাৱো বিশ্বৰ কোনো কোনো দেশত দেখিবলৈ পোৱা গৈছে কিন্তু ভাল কথা এইটোৱে যে ভেকচিন আহিছে মানুহবিলাক ভেকচিনাইজ হৈছে গতিকে ভেকচিনে হয়তো আমাৰ দেশখনক আমাৰ এই গোটেই বিশ্বখনক সোনকালে কৰোণামুক্ত কৰিব যি কি নহওক তোমালোক সকলো ভালকে থাকিবা সাবধানে থাকিবা বিহু উপলক্ষে আমাৰ দৰ্শকসকলৰ কাৰণে তুমি আজি কি লৈ আহিছা আজি মই অসমবাসী ৰাইজলৈ এটা বিহু নৃত্য প্ৰদৰ্শন কৰি আগবঢ়াম আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব বিহু বুলিলে আচলতে ঢোল পেপাৰ মাত শুনিলে ৰবই পৰা নাযায় গতিকে মই আপোনালোকলৈ বিহু বুলি ইয়াৰ পৰাই এটা বিহু নৃত্য আগবঢ়াম সকলোৱে উপভোগ কৰিব আৰু সকলোলৈকে আকৌ এবাৰ ৰঙালী বিহু উলগ জাচিলোঁ ধন্যবাদ ধন্যবাদ পম্পী প্ৰিয় দৰ্শকসকল আপোনালোকলৈ আগবঢ়াইছোঁ ডুবাইৰ পৰা পম্পী হাজৰিকাৰ এটি বিহু নৃত্য Thank you.
ডুবাই বিহু নৃত্যৰ পাছত আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰলৈ। অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰৰ পৰা আজি আমাৰ কাৰণে এটি ফ'ক ছং আৰু এটি বিহু নৃত্যৰ মেডলি প্ৰস্তুত কৰি পঠিয়াইছে নীতিশিখা ভূঞা, অংকিতা কাকতি, কস্তুৰী বৰুৱা আৰু পাপৰি হাজৰিকাই। দুখন দেশৰ মাজৰ থকা সময়ৰ ব্যৱধানৰ কাৰণে দুৰ্ভাগ্যবশতঃ এই মেলবৰ্ণৰ প্ৰৱাসী অসমীয়া কেইগৰাকী আমাৰ লগত আজি অংশগ্ৰহণ কৰিব নোৱাৰিলে, কিন্তু তেওঁলোকে এটি সুন্দৰ ভিডিঅ' আমাৰ দৰ্শকৰ মনোৰঞ্জনৰ কাৰণে দি পঠিয়াইছে। আমি আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টি চাই ভাল পাব। ও জান
অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰৰ পৰা আমাৰ লগত সহযোগ কৰিছিলে নীতিশিকা ভূঞা, অংকিতা কাকতি, কস্তুৰী বৰুৱা আৰু পাপৰি হাজৰিকাৰ এটি সুন্দৰ ফক সং আৰু বিহু গীতৰ এয়া এটি মেডলি নৃত্য প্ৰদৰ্শন আছিলে। তেওঁলোকৰ পাছত মেলবৰ্ণৰ কেইটিমান কণ কণ শিশুৱেও আমাৰ কাৰণে এটি বিহু নৃত্য প্ৰস্তুত কৰি পঠিয়াইছে আৰু এই বিহু নৃত্যটোত অংশগ্ৰহণ কৰা কণ কণ শিশুকেইটিৰ নাম হৈছে কৃষা, দিত্যা, অনুষ্কা, বিয়ান আৰু আৰোহণ। প্ৰিয় দৰ্শকসকল, আমি আপোনালোকে আগবঢ়াইছো মেলবৰ্ণৰ কণ কণ শিশুসকলৰ এই বিহু নৃত্য প্ৰদৰ্শন। অষ্ট্ৰেলিয়াৰ কেইটিমান কণ কণ শিশুৰ বিহু নৃত্য প্ৰদৰ্শন। অষ্ট্ৰেলিয়াৰ বিহু নৃত্য প্ৰদৰ্শনৰ পাছত আমি এতিয়া আহি উপস্থিত হৈছোহি আজিৰ অনুষ্ঠানৰ সকলোৱে অধীৰ অপেক্ষাৰে ৰৈ থকা মুহূৰ্তটোৰ কাৰণে। হয়, আপোনালোকে ঠিকেই ধৰিছে, আমি এতিয়া আমন্ত্ৰণ কৰিবলৈ বিচাৰিছো আমাৰ আজিৰ অনুষ্ঠানৰ অতিথি শিল্পীগৰাকীক। আজিৰ এই শিল্পীগৰাকীক পৰিচয়ৰ কোনো প্ৰয়োজন নাইকিয়া। অসমত বিহু গীত বুলিলে যোনজন গায়কৰ নাম সৰ্বপ্ৰথমে মনলৈ আহে, জুনবাই এলবামখনৰ যোগেদি বিহু গীতৰ জগতখনত আলোড়ন সৃষ্টি কৰা আৰু 500ৰো অধিক এলবামত মিউজিক ডাইৰেকশ্যন কৰা আমাৰ অতি মৰমৰ মানস ৰবিন্দা। নমস্কাৰ। প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে ধন্যবাদ জনাইছো আৰু বিহুৰ যথেষ্ট উলগ জনাইছো। আমাৰ আজিৰ দৰ্শকসকলৰ কাৰণে আপুনি কি লৈ আহিছে? প্ৰথমতে মই প্ৰাগ চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ উলগ যাচিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলোৰে দিনবোৰ ভাল হওক তাৰে কামনা কৰিছোঁ। বিহু গীত এফাকিকে গাওঁ, সকলোৱে ভাল লগাকে।
ঠিক আছে বাৰু। বিহু বুলি ক'লে এটা যোজনাই আৰম্ভ কৰিছো, হে জানো এ গৰু চালে লগালে ঐ মা, এ ঢোলৰ মাতে শুনি থাকিব নোৱাৰো ঐ, এ বোলো এৰি যাওঁ পেটৰে ভা, এ মেখেলা পিন্ধিব নাজানা মৰমী কেনেকৈ নহবাহি, আমাৰ ঘৰৰ লখিমী কঠীয়া তুলিব নাজানা মৰমী কেনেকৈ নোখোৱাবা, দুবেলা মুখ দুমুঠি কেতিয়া জানিবা কেতিয়া শিকিবা, কেতিয়া জানিবা কেতিয়া শিকিবা, মোৰ মৰমী উলিয়াই দিব ৰে হ'ল তোমাকে, উলিয়াই দিব ৰে হ'ল, মেখেলা পিন্ধিব নাজানা মৰমী কেনেকৈ নুহবাহি, আমাৰ ঘৰৰ লখিমী কঠীয়া তুলিব নাজানা মৰমী কেনেকৈ নুখুৱাবা, দুবেলা মুখ দুমুঠি ৰামচন্দ্ৰ নহজে মই বনত দিবলে, অসী তাক বনত দিবলে অৰ্জুন নহজে মই ভগাই নবলে, দ্ৰৌপদী ভগাই নবলে দুষ্মন্ত নহজে মই আঙঠি পিন্ধাই, ও জানৈ আঙঠি পিন্ধাই, ও আঙঠি পিন্ধাই তোমাক পাহৰিবলে, ও জানৈ পাহৰিবলে, ও আঙঠি পিন্ধাই তোমাক পাহৰিবলে, ও জানৈ পাহৰিবলে, ও আঙঠি পিন্ধাই তোমাক পাহৰিবলে, ও জানৈ পাহৰিবলে। ধন্যবাদ। ধন্যবাদ মানস দা, আপোনাৰ বিহু গীতটো শুনি খুবেই ভাল লাগিলে। এইখিনিতে আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছো, আগৰ দিনৰ যেতিয়া আমি বিহু উদযাপন বুলি কওঁ বা বিহু গীত লিখাটোৱে কওঁ, বিহু অসমীয়া মানুহৰ কাৰণে এটা উৎসৱ নহয় এটা আৱেগ হয় নহয় জানো, কিন্তু আপুনি যদি আগৰ দিনৰ সেই বিহু আৰু এতিয়াৰ দিনৰ সেই বিহু মানে বিহু গীতক লৈ পেলাই সুধিছো আপোনাক প্ৰশ্নটো তুলনা কৰে, আপোনাৰ মনলৈ কি ভাৱ আহে, মানে আপুনি কি ক'ব বিচাৰে, আপুনিতো এইখন জগতৰ লগত বহু বছৰ ধৰি জড়িত হৈ আছে। বিহু আচলতে আমাৰ যিহেতু কৃষি ভিত্তিক এটা উৎসৱ, গতিকে কৃষি কৰ্মৰ লগত যদি সম্পৰ্কটো কমি আহে, গতিকে বিহু এই তাৰিখত এটা খুব ভোগবাদী এটা উৎসৱলৈ যদি পৰ্যবেক্ষিত হয় সেই কথাটো ভাল নালাগিব, গতিকে কৃষিৰ লগত মাটিৰ লগত যিমান দিনলৈকে সম্পৃক্ত হৈ থাকিব বিহু সিমান দিনলৈকে জীয়াই থাকিব, বা বিহুৰ সেই ঐতিহ্য সেই পৰম্পৰা আমি অনুভৱ কৰিব পাৰিম। গতিকে মোৰ ক'বলগীয়া এইখিনিয়ে যে মাজে মাজে তেনেকে আঠ হেৰাই যোৱাৰ নিচিনা লাগে, যদিও আমি কি হয় ঘূৰি ঘূৰি মানুহ সদায় মাটিলে ঘূৰি নাহে জানো, পৃথিৱীৰ যলৈকে উৰি নাযাওক লাগে শেষত মাটিলে ঘূৰি আহে, গতিকে বিহু বিভিন্ন ধৰণৰ পৰিৱৰ্তনৰ মাজেৰেও আজিও সেই মানে শিপাডাল খামুচি আছে বুলি ভাবো, মই পৰিৱৰ্তন আহিছে আহিবই অৱধাৱিত, তাৰ মাজতো বিহুৱে শিপাডাল হেৰুৱা নাই বুলি মই কওঁ। ধন্যবাদ মানস দা, এইখিনিতে আমি দৰ্শকসকলে আমাক অনুৰোধ কৰিছে মানস দাৰ আজি দ্বিতীয়টি গীতৰ কাৰণে। ঠিক আছে মই গাইছো, এবাৰ কি গাওঁ, বহুত দিনৰ আগতে লিখা এইটো গীত দেই, খুব জনপ্ৰিয় হৈছিলে, গাইছো।
ও মোর নামর আগত চন্দ্র বিন্দু নীলিখালয়ে নীলিখালয়ে দেহ মোর দেহ মোর ভাল পাই থাকিম জান ও তোমা সদায় ও জানোই তোমা সদায় এপা ফুলরে মালা গাঁথিব নোৱাৰি অকল কৰে জীৱ কটাব নোৱাৰি এপা ফুলরে মালা গাঁথিব নোৱাৰি অকল কৰে জীৱ কটাব নোৱাৰি মই না জানো মই না জানো মৰমে কলি নাখায়ৈ মৰমে মেকুৱায়ৈ মৰমে কলি নাখায়ৈ মৰমে মেকুৱায়ৈ ৰঙা গোলাপ ফুলি গলে ঐ মৰহী নকৰে যে আদৰ কোনোৱে কি জানি ৰঙা গোলাপ ফুলি গলে ঐ মৰহী নকৰে যে আদৰ কোনোৱে কি জানি মই নাজানো মই নাজানো মই নাজানো মৰমো হ'ব সলনি মৰমো হ'ব পুৰণি সময়ো হ'ব সলনি মৰমো হ'ব পুৰণি সময়ো হ'ব সলনি ধন্যবাদ মানস দা, আপোনাৰ বিহু গান শুনি থাকিলে মানে হেঁপাহ নপলাই কেতিয়াও শুনি থাকিবলৈ মন যায়। কিন্তু আমাৰ অনুষ্ঠানৰ সময়ৰ সীমাবদ্ধতাৰ বাবে আমি আজি অনুষ্ঠানৰ শেষৰ দিশে আগবাঢ়িছো। কিন্তু যোৱাৰ আগে প্ৰবাসী অসমীয়া ৰাইজে আৰু আমাৰ প্ৰাগ নিজৰ দৰ্শকসকলেও আপোনাক আৰু এটি বিহু গীত অনুৰোধ কৰিব বিচাৰিছে, যদি আপুনি বেয়া নাপায়। ঠিক আছে, কেইবাটাও বিহু গীত মোৰ খুব জনপ্ৰিয় বিহু গীত লগ লগাই মই গাই দিছো বাৰু অকণমান দেই। ঠিক আছে, মোৰ খুব মৰম লগা এটি গীত গাইছো এবাৰ। অধি শুনো এৰিব নোৱাৰো জাজিনো এৰিব নোৱাৰো তেৰে ৰে দে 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 তেৰে ৰে দে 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 অধিকোন এৰিব নোৱাৰো জানিনো এৰিব নোৱাৰো দিকোনো এৰিব নোৱাৰো জানিনো এৰিব নোৱাৰো মৰম এৰিব নোৱাৰো মৰিব নোৱাৰো নোৱাৰো দিকোনো এৰিব নোৱাৰো জানিনো এৰিব নোৱাৰো ৰঙা ৰঙা পলাশে হাঁহিছে তাকে দেখি পচুৱা বুলিছে ও ৰঙা ৰঙা পলাশে হাঁহিছে তাকে দেখি পচুৱা বুলিছে পলাশ নহয় জুমি চোৱা ই যে মোৰ কলিজাৰে ৰঙা তেজ
দিখন এৰিব নোৱাৰো, জানিন এৰিব নোৱাৰো, দিখন এৰিব নোৱাৰো, ও জানিন এৰিব নোৱাৰো, দিখন এৰিব নোৱাৰো, ও জানিন ধন্যবাদ মানস দা আজি আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে। অনুষ্ঠান সামৰণি মৰাৰ আগে আমাৰ দৰ্শকসকলক আপুনি কিবা ক'ব বিচাৰিব নেকি বিহু উপলক্ষে? নতুনকে ক'বলগীয়া একো নাই, সকলো কুশলে থাকক এইটোৱে কামনা কৰিছো। আগতে এনেকুৱা বিহুৰ সময়ত আমাকো বিশ্বৰ বিভিন্ন প্ৰান্তত থকা অসমীয়াসকলে মাতে, আমন্ত্ৰণ জনায়, আমিও যাওঁ। বিশেষকে বিহুৰ আগতেই তেনেকুৱা অনুষ্ঠানবোৰ হয়, বিহু কেইদিনমানৰ আগত বা কেতিয়াবা বিহুৰ পাছতো হয়। হা, আগে পাছে গৈছো, ইউকেলৈও গৈছো, কুৱেটলৈ গৈছো, ডুবাইলৈ গৈছো, য'তে অসমীয়া এমুঠিমান মানুহ যদিও আছে, সকলোৱে উলহ মালহেৰে ৰঙালী বিহুটো উদযাপন কৰিব বিচাৰে। এই আজি যোৱা দুটা বছৰ কৰোণা হোৱাৰ কাৰণে হওক বা এইবোৰ যিবোৰ অসুবিধা আহিছে, আমাৰ মানৱ সভ্যতালৈ আচলতে ভাবি আহিছে, গতিকে তাৰ মাজত কেনেদৰে আয়োজন কৰিব পৰা নাই যদিও আপোনালোকৰ এই পদক্ষেপে আমাক আটাইকে লগ লগালে। এখন ভাৰ্চুৱেল পৃথিৱীত আমি লগ লাগিলো, সকলোৱে ইজনে সিজনক লগ পালো, আৰু সকলোৰে মনবোৰ ৰঙীন হৈ থাকক, সাহস হ'ব, সকলোৱে আমি কৰোণাৰ বিৰুদ্ধে জয়ী হ'বই লাগিব। আমাৰ আগৰ নিচিনাকে আমি আকৌ বিহু পালন কৰিম দেই, সকলো আশাবাদী হওক, সকলো ৰঙীন হৈ থাকক, তাৰে কামনা কৰিম। ধন্যবাদ মানস দা, আপোনাক বিহুৰ আকৌ এবাৰ উলগ জনাইছো। প্ৰিয় দৰ্শকসকল, বিশ্বৰ বিভিন্ন প্ৰান্তৰ প্ৰৱাসী অসমীয়াসকলে অংশগ্ৰহণ কৰা আমাৰ এই প্ৰাগ গ্ল'বেল ৰঙালী বিহু উদযাপনৰ অনুষ্ঠানটি চাই আপোনালোকে উপভোগ কৰিলে বুলি আমি আশা ৰাখিছো। ৰঙালীৰ ৰঙে আপোনালোকৰ সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ, শান্তি আৰু সমৃদ্ধি, তাৰে কামনাৰে ধন্যবাদ।